মাননীয় মন্ত্ৰী আজি সভাৰ প্ৰধান উদ্যোক্তা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসম চৰকাৰৰ শ্ৰম আৰু চাহ কল্যাণ বিভাগৰ মাননীয় মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া ৰাজ্যসভাৰ সাংসদ মাননীয় কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া লোকসভাৰ সাংসদ পল্লৱলোচল দাস ডাঙৰীয়া কৃপানাথ মাল্লা ডাঙৰীয়া সোণাৰী বিধানসভা সমষ্টিৰ বিধায়িকা নৱনীতা সন্দিকৈ ডাঙৰীয়নী ষ্টেট বেংকৰ চি জি এম আৰ এছ ৰমেশ ডাঙৰীয়া বিত্ত বিভাগৰ প্ৰধান সচিব সমীৰ কুমাৰ সিনহা ডাঙৰীয়া বিত্ত বিভাগৰ আয়ুক্ত সচিব শ্যাম জাগনাথন ডাঙৰীয়া বিশিষ্ট সমাজকৰ্মী প্ৰহ্লাদ গোৱালা ডাঙৰীয়া বিত্ত বিভাগৰ আয়ুক্ত সচিব তথা বিষয়া কৰ্মচাৰীৰ লগতে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা প্ৰম শ্ৰদ্ধাৰ চৰ্দাৰসকল লাইন চকীদাৰসকল চাহ শ্ৰমিক ৰাইজ আৰু সাংবাদিক বন্ধুসকল জয় জয়ন্তী আজিৰ শুভক্ষণত সমবেত হোৱা আপোনালোক সকলোৰে প্ৰতি মই মোৰ গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আজিৰ এই মুহূৰ্তত মই নিজকে ধন্য মানিছোঁ কাৰণ এই অনুষ্ঠানটো সেইসকল মহান যোদ্ধাৰ বাবে যিসকল যোদ্ধাই কঠোৰ পৰিশ্ৰম কৰি সততা নিষ্ঠাৰে এখন সমাজক প্ৰাণবন্ত কৰি তুলিব পাৰে সেইসকল যোদ্ধা যিসকল যোদ্ধাই মানৱ ধৰ্ম পালন কৰি কঠোৰ পৰিশ্ৰম কৰি অৰ্থনীতি যাত্ৰাক সবল ৰূপ দিব পাৰে সেইসকল যোদ্ধা যিসকলে প্ৰকৃতাৰ্থত ৰাষ্ট্ৰ ধৰ্ম পালন কৰিব পাৰে সেই যোদ্ধাসকলে হৈছে প্ৰম শ্ৰদ্ধাৰ অসমৰ চাহ শ্ৰমিক ৰাইজ মই আপোনালোকক হৃদয়ৰ পৰাই মোৰ গভীৰ শ্ৰদ্ধা ভক্তিৰে মই প্ৰণাম জনাইছোঁ ঠিকেহেতো ठीक थकबे हो खराब नहीं निकी देख निके आज दिता दिन ये टा बहुत बहुत, बहुत स्मरणीय दिन है निके बगान के जिसक श्रमिक राइस, जिसके पास में बैंक अकाउंट नहीं रहे কিন্তু যন্ত্ৰী মোদী ডাঙৰীয়াই সামনিকে আহ্বান জনাইলে যে তুমনিকি বেংক একাউণ্ট খোলেক লাগে অ' সময় সামনিকি জীৱনৰ অত্যন্ত স্মৰণীয় সময় লাগে মই সামনিকি বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সামনিকি যত গোলা মন্ত্ৰী আহে বিধায়ক আছে সাংসদ আহে চবকে সগে उस समय हमने बात कर रही कि रकम आठ लाख श्रमिक राइज बैंक अकाउंट खुले के लगे हमने के पास व्यवस्था नहीं रहे ना किंतु विश्वास रहे हमने के सात श्रमिक राइज़ के मन टाइम इतना पवित्र है जखन हमले उके बोलि भाई बैंक अकाउंट खुले के लगे एखन देश में পৰম আদৰণীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া চাৰা ব্যৱস্থাটো মজবুত বনাইকলে ডিমনিটাইজেশ্যন ব্যৱস্থা প্ৰৱৰ্তন কৰেকলে সামনিকে আহ্বান জনাইহি সামনিকে সঁহাৰি জনাইক লাগে তখন সামনিকি চাহ বাগানকৈ মজদুৰ সব সামনিকে বাই বহীন মাতা পিতা চব সামনিকে সহযোগ কৰকে আঠ লাখ চে জা বেংক একাউণ্ট খোলকৈ ইতিহাস ৰচনা কৰিলে এইজন্যে সামনি তুমনিকে কৌতি কৌতি প্ৰণাম জনাইহি সেই পল্লৱ ঠিকে আহেতো দেখ কিবাকিবি যদি ভুল হৈ যায় তখন চৌধুৰাই দেখ লাগে নেকি হা অজ এখন আজাই মেজিতা ঝুমুৰ বোকাখাতকে ইমান সুন্দৰভাৱে প্ৰদৰ্শন কৰিলি সব শিল্পীকে মই ধন্যবাদ জনাইহি পৰম শ্ৰদ্ধা ৰাইজ আমি আগুৱাই যাব লাগিব একবিংশ শতিকা অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বিভিন্ন জাতি জনগোষ্ঠী একেলগে মিলি আমি পৰিশ্ৰম কৰিব লাগিব আৰু অসমক ভাৰতবৰ্ষৰ অন্যতম শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিব লাগিব মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আহ্বান জনাইছে আত্মনিৰ্ভৰ ভাৰত অভিযান সফল কৰাৰ বাবে গতিকে আমি আত্মনিৰ্ভৰ ভাৰত অভিযান সফল কৰাৰ বাবে আত্মনিৰ্ভৰ অসম গঢ়ি তুলিব লাগিব আৰু সেইখিনি শক্তি অন্যান্য সম্প্ৰদায়ৰ লগতে চাহ শ্ৰমিক ৰাইজৰ মাজত প্ৰচুৰ পৰিমাণে মজুত আছে গতিকে আপোনালোকৰ যি কৰ্ম দক্ষতা যি নিষ্ঠা ইয়াৰ ওপৰত অগাধ আমাৰ বিশ্বাস আছে আৰু আমাৰ দৃঢ় বিশ্বাস আমি বৰ্তমান বিজেপি চৰকাৰখনৰ তৰফৰ পৰা চাহ শ্ৰমিক ৰাইজৰ পুত্ৰ কন্যাক আধুনিক শিক্ষাৰে শিক্ষিত কৰি যোগ্যতাসম্পন্ন একো একোগৰাকী নাগৰিক নিৰ্মাণ কৰাৰ যি সংকল্প বিজেপি চৰকাৰৰ আছে এই সংকল্প সিদ্ধি কৰাৰ বাবেই আমি ইতিমধ্যেই বিভিন্ন ধৰণৰ পদক্ষেপ হাতত লৈছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতৰ বক্তব্যত কোৱাৰ দৰে আমি হাইস্কুল পৰ্যন্ত প্ৰতিষ্ঠা কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছোঁ আৰু আমাৰ চাহ শ্ৰমিক ৰাইজৰ পুত্ৰ কইনাই যাতে বিনামূলীয়া নামভৰ্তি পাঠ্যপুথি ইউনিফৰ্ম ইত্যাদি পাব পাৰে ইয়াৰ ব্যৱস্থা অসম চৰকাৰৰ তৰফৰ পৰা কৰাৰ সংকল্প গ্ৰহণ কৰা হৈছে লক্ষ্য হৈছে আজি দুশ বছৰ ধৰি যি শ্ৰমিক ৰাইজে কঠোৰ পৰিশ্ৰম কৰি অসমৰ চাহক বিশ্বৰ মানচিত্ৰত আটাইতকৈ মৰ্যাদাসম্পন্ন উন্নত মানদণ্ডৰ চাহ হিচাপে প্ৰতিষ্ঠা কৰিলে সেই চাহ শ্ৰমিক ৰাইজক কংগ্ৰেছৰ কাৰ্যকালত বাৰম্বাৰ অৱহেলাৰ কৰাৰ বাবে বহুদিন এই চাহ শ্ৰমিক ৰাইজে প্ৰাপ্য অধিকাৰ পৰা বঞ্চিত হৈ থাকিল তেখেতসকলৰ পুত্ৰ কইনাই আধুনিক ধ্যান ধাৰণাৰে শিক্ষা গ্ৰহণ কৰিব পৰা নোৱাৰিলে তেখেতসকলৰ প্ৰাপ্য অধিকাৰ বহু বিষয়ত তেখেতসকলে সম্পূৰ্ণৰূপে বঞ্চিত হ'ল কিন্তু আজিৰ তাৰিখত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেশখন শক্তিশালী ৰূপত গঢ় দিয়াৰ নিমিত্তে সবকা স্ব সবকা বিকাশ সবকা বিশ্বাস নীতিৰে আজি যি সবল পদক্ষেপ গ্ৰহণ কৰিছে ইয়াৰ ফলত আজি ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্য উন্নয়নৰ দিশত ক্ষীপ্ৰতাৰে আগুৱাই যাবলৈ সক্ষম হৈছে আৰু সেইবাবে অসমৰ বুকুত আমি সিদ্ধান্ত লৈছোঁ যে অসমৰ বুকুত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীক আমি সবল ৰূপত সজাই তুলিম আৰু সেইবাবেই নানা ধৰণৰ আঁচনি আজি চাহ শ্ৰমিক ৰাইজৰ মাজত প্ৰৱৰ্তন কৰা হৈছে মোৰ ভাল লাগিছে এইবাৰ মই মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আজি তেখেতসকলৰ বিশেষ পদক্ষেপত আমি এগৰাকী আমাৰ শ্ৰমিক ৰাইজৰ অসমৰ মৰমৰ শিল্পী দুলাল মানকী ডাঙৰীয়াক ৰাষ্ট্ৰীয় পৰ্যায়ত আজি সন্মান পাবলৈ সক্ষম কৰি তুলিলে আৰু সেইগৰাকী মহান শিল্পী দুলাল মানকী আজি পদ্মশ্ৰী পাই ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ অসমৰ লোক কলা সংস্কৃতিক আজি বিশেষভাৱে প্ৰতিষ্ঠা কৰিলে গতিকে মই এই মহাসভাৰ পৰাই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আৰু মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু দুলাল মানকী ডাঙৰীয়াক কৌতি কৌটি অভিনন্দন জনাইছোঁ আজি অসম চৰকাৰৰ এই কাৰ্যকালতেই মোৰ ভাল লাগিছে এ পি এছ চিত তিনিগৰাকী আমাৰ চাহ শ্ৰমিকৰ পুত্ৰ কইনাই সুখ্যাতিৰে মেধা ভিত্তিত উত্তীৰ্ণ হৈ আজি এ পি এছ চিত নিযুক্তি লাভ কৰিবলৈ সক্ষম হৈছে তিনিগৰাকীক মই অভিনন্দন জনাইছোঁ আমাৰ মাচিতপ্ন দীপাৱলী কৰ্মী আৰু বিক্ৰম তাচা তিনিগৰাকীকে মই অন্তৰৰ পৰা অভিনন্দন জনাইছো গতিকে এতিয়া আৰু সেইদিন নাই চাহ শ্ৰমিকৰ পুত্ৰ কইনাই বিশ্ব জয় কৰাৰ দিশত অগ্ৰসৰ হৈছে সকলো ক্ষেত্ৰতে ক্ৰীড়া শিক্ষা স্বাস্থ্য সংস্কৃতি অৰ্থনীতি সকলো ক্ষেত্ৰতেই আজি চাহ শ্ৰমিক ৰাইজৰ পুত্ৰ কইনাই দক্ষতাৰে জীৱন গঢ়াৰ দিশত সৌগৰৱৰে আগুৱাই যাবলৈ সক্ষম হৈছে আৰু ভাৰতীয় জনতা পাৰ্টী সকলো সময়তে শ্ৰমিক ৰাইজৰ উন্নয়নৰ বাবে নিষ্ঠাৰে দিনে নিশাই বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰি এই শ্ৰমিক ৰাইজক বৃহত্তৰ অসমীয়া জাতিক শক্তিশালী কৰা যাত্ৰাত যাতে অগ্ৰণী ভূমিকা ল'ব পাৰে ইয়াৰ বাবে আজি বিশেষ উদগনি দিয়াৰ প্ৰয়াস কৰিছে আজি এইখন মঞ্চতে কেইবাগৰাকীও যোগ্যতাসম্পন্ন চাহ শ্ৰমিক ৰাইজৰ আজি মৰমৰ সন্তান বহি আছে কামাখ্যা প্ৰসাদ দাসা আজি পল্লৱ লোচন দাস আজি সঞ্জয় কিষাণ ৰামেশ্বৰ তেলী এইফালে কৃপনাথ মালা প্ৰহ্লাদ গোৱালা বিভিন্নগৰাকী দক্ষতাসম্পন্ন আজি ইয়াত আমাৰ পুত্ৰ কইনা উপস্থিত আছে গতিকে সেইবাবে মই বিশ্বাস ৰাখিছোঁ পৰম শ্ৰদ্ধা ৰাইজ আজি অসম চৰকাৰৰ তৰফৰ পৰা আপোনালোকে একবিংশ শতিকাত ভাৰতবৰ্ষৰ ভিত্তি ব্যৱস্থা শক্তিশালী কৰাৰ বাবে যিখিনি বলিষ্ঠ পদক্ষেপ বেংক একাউণ্ট খুলি আপোনালোকে ল'লে তাৰ বাবে কৃতজ্ঞতা চিনস্বৰূপে অসম চৰকাৰৰ তৰফৰ পৰা চাহ বাগিচা ধন পুৰস্কাৰ মেলাৰ যোগেদি আমি তিনিটা কিস্তিত আপোনালোকক আৰ্থিক সহযোগিতা আগবঢ়াইছো এটা সহযোগিতা মানে এই সহযোগিতা এটা এটা শ্ৰদ্ধা আহে দেই ভক্তি আহে পইচা কিতনা আহে এটা হিচাপ নাই কৰবি হ কৰবি নেকি হৃদয় যে ভক্তি ভাৱনা আছে এটা আমি চৰকাৰকে তিকে আমি শ্ৰদ্ধা জনাইহি কাৰণ আপোনালোকে সেই সময়ত অসমৰ বুকুত আপোনালোকে যিখিনি সচেতনতা প্ৰদৰ্শন কৰিলে সজাগতা প্ৰদৰ্শন কৰিলে বলিষ্ঠ পদক্ষেপ ল'লে তাৰ বাবেই এই একাউণ্টবিলাক খোলাটো সম্ভৱ হ'ল আৰু মোৰ দৃঢ় বিশ্বাস আগন্তুক দিনত আপোনালোকৰ পুত্ৰ কইনাই আজিৰ তাৰিখত অসম চৰকাৰৰ তৰফৰ পৰা লোৱা পদক্ষেপ ভাৰত চৰকাৰৰ পৰা লোৱা পদক্ষেপৰ সঠিক সদব্যৱহাৰ কৰি জীৱন গঢ়াৰ বাবে দৃঢ়তাৰে আগুৱাই যাবলৈ সংকল্প ল'ব আৰু মোৰ দৃঢ় বিশ্বাস যে আজিৰ তাৰিখত চাহ শ্ৰমিক ৰাইজক মৰ্যাদা প্ৰদান কৰাৰ বাবে ভাৰত চৰকাৰৰ তৰফৰ পৰা অলপতে গণৰাজ্য দিৱসত এইবাৰ আপোনালোকে দেখিলে যে ভাৰতবৰ্ষৰ ৰাজধানী নতুন দিল্লীত এইবাৰ ৰাজপথত আমাৰ মৰমৰ কৃষ্টি সংস্কৃতি সুন্দৰ প্ৰতিচ্ছবি ঝুমুৰ নৃত্য প্ৰদৰ্শন কৰা হ'ল ইয়াৰ বাবে পুনৰবাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু বিভাগৰ মন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়াক মই অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ আৰু শেহতীয়াকৈ যিখন বাজেট ইতিমধ্যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে নিৰ্মলা সীতাৰমনজী আমাৰ চবচে বাৰে চুভ চিন্তাত নিৰ্মালাজী আপ নে জো কদম উঠায় য' আপ নে কদম উঠায় আমাৰে চাহ মজদু ভাইয়ো কে ये कभी हम भूलेंगे नहीं ये कोई मामूली कदम नहीं है इंसानियत की भावना शक्ति से आपने जो कदम लिए है इसके जरिए लाखों हमारे साय मजदूर की, हमारी पीढ़ियों को अपने शिक्षा जीवन को बढ़िया से सजाने के लिए एक सुनहरा मौका मिलेगा और सुशस्त्र बनने के लिए भी जो इंफ्रास्ट्रक्चर वो भी साईबगन के अंदर बन पाएगा ये कोई मामूली सहयोग नहीं है इतना बड़ा सहयोग देने के लिए दिल में मानवताओं का भावना शक्ति सही है इंसानियों का भावना शक्ति सही है और जो भी किया गया है भक्ति भावनाओं से किया गया है क्योंकि हमारे प्रधानमंत्री जी हमेशा ये बात कहती है कि ईमानदारी से निष्ठा से देशभक्ति करना सीखो राष्ट्रधर्म पालन करो एक भारत श्रेष्ठ भारत निर्माण करने के सिलसिले में मजबूत कदम उठाओ इसलिए आज मुझे लगता है जो भी सहयोग हमारे लिए इस बजट में प्रस्तुत किया गया है मुझे लगता है कि इसके द्वारा एक संदेश सारे सिर्फ असम के अंदर नहीं देश के अंदर जहां भी कन्याकुमारी से कश्मीर तक गुजरात से अरुणाचल प्रदेश तक अलग अलग प्रदेश में बसे हुए हर मजदूर के लिए एक उत्साहित एक संदेश है और सबको आगे बढ़ाने का एक मजबूत कदम है तो इसलिए मैं चाहता हूं जितना भी हमारे तरफ से धन्यवाद दो इतना ही कम पड़ेंगे निर्मला जी आपके लिए जितना भी धन्यवाद दू इतना ही कम पड़ेगा हमारा कोई भाषा नहीं बस मैं हृदय से आपको प्रणाम देता हूं आप हमेशा ऐसे ही देशवासियों को हमारे किसानों को हमारे मजदूरों को मदद करते रहे ये कबीलियत है आपका पास मैं तो गर्व महसूस करता हूं महिला सशक्तिकरण के सिलसिले में अगर सबसे बड़ा उदाहरण है और निर्मला जी है डेमोस्ट्रेशन ऑफ वुमेन एम्पावरमेंट इन द कंट्री आई एम प्राउड ऑफ हा तो आज इस अवसर पर आप आए हमारी सारी परम आदरणीय मजदूर भाइयों का बीस आप ইয়িত ৰহে ইছকী জৰিয়ে আপনে চবকো হৌচলা বঢ়া হিমত বঢ়ায় বহুত বহুত ধন্যবাদ প্ৰম সদাৰ গতিকে মই এতিয়া কেইটামান আবেদন জনাম আপোনালোকক আপোনালোকে নিজৰ পুত্ৰ কন্যাক শিক্ষাৰ প্ৰতি অধিক ধাউতিশীল কৰি তুলিব হামনিকে এক আবেদন আহে এখন হামনিকে যিনা বাগান মে গাঁৱ মে যিনা हमने के आदमी है सबके स्वर्ण में मैं एक प्रणाम जनाही के हमने के स्वापुटा के पढ़ाएक लगे लिखाएक लगे युग विज्ञान क्या है प्रजुक्ति क्या है और एखन प्रतिजोगिता मुखी एटा जुग में हमने यदि आगे बढ़ाए के लिए मन में इच्छा है तो इच्छा शक्ति को আমনি পঢ়া শুনা কৰকে আগে বঢ়াইক লাগে সফলতা পায়েক লাগে একে একো একোগৰাকী সফল ব্যক্তি হয়কে সমাজৰ জনে দেশৰ জনে সামনিকে কঠোৰ পৰিশ্ৰম কৰেক লাগে সেইবাবে সামনি সবাইকে অনুৰোধ জনাইহি চোৱা পুতাকে পঢ়া লিখা কৰেক বিষয়পৰা আপুনি বহুত বহুত তোকে উৎসাহিত কৰ মই আজি এইখিনি কথাকে কৈ পুনৰবাৰ আজি এই অনুষ্ঠানটোৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ তেখেত আৰু তেখেতৰ সতীৰ্থ আমাৰ যিমানবিলাক তেখেতৰ অধীনত কাম কৰা বিষয়া কৰ্মচাৰীয়ে সকলোৱে এই কাৰ্যসূচীটোক আজি সফল কৰাৰ বাবে যিখিনি পৰিশ্ৰম কৰিলে তাৰ বাবে নিশ্চিতভাৱে মই তেখেত ধন্যবাদৰ পাত্ৰ সকলোকে হাত তালে মাৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এটা ধন্যবাদ জ্ঞাপন কৰিবলৈ আহ্বান জনাইছোঁ আৰু সদৌ শেষত আমি সকলোৱে এই কথা মনত ৰাখিব লাগিব এগৰাকী মহিলা আমাৰ বাবে সদায় অনুপ্ৰেৰণাৰ উৎস মহিলা মাতৃ ৰূপত ভগ্নীৰ ৰূপত বিভিন্ন ধৰণে আজি মহিলাই গোটেই আমাৰ সমাজ ব্যৱস্থাত এটি সুন্দৰ সংস্কাৰ প্ৰদান কৰিছে গতিকে মহিলা আইসকলে আজিৰ তাৰিখত নিজৰ পৰিয়ালটোক পোহপাল দিয়াৰ উপৰিও সমাজখন শৃংখলাবদ্ধ আৰু সমাজত সমন্বয় ধাৰা শক্তিশালী কৰাৰ ক্ষেত্ৰতো উল্লেখযোগ্য বৰঙণি যোগে যোগে গ্ৰহণ কৰি আহিছে গতিকে সেই মহিলা আইৰ অন্যতম ৰূপ আমাৰ পৰম শ্ৰদ্ধাৰ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন ডাঙৰে আনি আজি এগৰাকী মহিলাই ভাৰতবৰ্ষৰ দৰে এখন বিশাল উপমহাদেশত আজি বিত্তমন্ত্ৰীৰ দায়িত্ব যিমান নিষ্ঠাৰে পালন কৰিছে যিমান দক্ষতাৰে পালন কৰিছে তাৰ বাবে আমি সকলো তেখেতক লৈ গৌৰৱান্বিত মই তেখেতক আন্তৰিকতাৰে পুনৰ অভিনন্দন জনোৱাৰ লগতে আজি এই অনুষ্ঠানত থকাৰ বাবে মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ মই ফিৰিছে নিৰ্মলা যি আপ আমাৰী বীজ আয়ে মই মোৰ বক্তব্য সামৰলো ধন্যবাদ জয় অসম জয় হিন্দ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ আমি ধন্যবাদ জ্ঞাপন কৰিলো শ্ৰদ্ধা ৰাইজ এতিয়া আমি আমাৰ মূল কাৰ্যসূচীৰ দিশে আগবাঢ়িব ওলাইছোঁ অৰ্থাৎ তৃতীয় পৰ্যায়ৰ